stop laughing, roll camera, action. So hi everyone, welcome or welcome back to my YouTube channel. अपने खाको लोग क्या? नमस्कार, वेलकम बैक टू माय यूट्यूब चैनल जेटी ब्लॉग्स। आपन सबके मोर यूट्यूब चैनल जेटी ब्लॉग्स पुनर्बार स्वागत जानाइछो। और आज भिडियो बहुत बेसि इंटरेस्टिंग हमले गई है, इंटरेस्टिंग हमले गई है क्या कैसो। और आज मोर भिडियो लगे आज बहुत लोग
জোকাৰটো বনি থাকি হৈ গৈছে ন মই বুলিব কাৰণে Pure cotton.
আৰু কালাৰটো বহুত ব্ৰাইট আৰু মোৰ মাম আছে না ব্ৰাইট ব্ৰাইট ভাল পায় মানে এনেকুৱা ডাল কালাৰ বহুত পচন্দ কৰে তো আৰু চাই মেইন মানে চাইজটো আৰু কোৱালিটিটো বহুত ভাল পিছত কি পাম মাৰ কাৰণে মানে কোৱালিটি বহুত স্কিন আছে ইমানে মজা ফিটিং হৈছে আৰু লাইক কোৱালিটি ইজ টপ এণ্ড গাইজ আমি আমি কাৰো প্ৰমোশ্যন কৰা নাই বাট দিছ ইজ নট সৰোজিনীক আপুনি ডেইলি চেল নাজিৰাৰ মানুহখিনিৰ কথা কৈছোঁ বাহিৰৰ মানুহবোৰে এতিয়া সৰোজিনী মানুহে ইমান ভিডিঅ' বনাই থাকে ইমান ভিডিঅ' বনাই থাকে তো আমাৰ নাই ভিডিঅ' বনাবলৈ আমি যাব নোৱাৰোঁ তো আমি আমি যি পালোঁ আমি খালি তো সেয়াই আছিলে আজিৰ ভিডিঅ'টো দেখালো আপোনাক কিন্তু দেখাম আৰু যি হয় সেয়াই দেখিব আমাৰ ব্লগত পিলা দেখিব আৰু আৰু শ্বেয়াৰ কৰিব পাৰে কাৰণ ভিডিঅ' লাইক নাচে যদি ভিডিঅ' শ্বেয়াৰ কৰিব কাৰণে ভিডিঅ' কৰি ল'ব পাৰিব